নমস্কাৰ বন্ধু বান্ধৱী অকল মনে নাই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ মাজত আছে ভাইটি ভাস্কৰ ফুকন আৰু আজি ভাইটিৰ মুখেৰে আমি ধুনীয়া ধুনীয়া গান কেইটামান শুনিম আৰু আহকচোন আপোনালোকৰ মাজত ভাইটি চিনাকি কৰি দিওঁ। এয়া আমাৰ মাজত আছে ভাইটি ভাস্কৰ ফুকন আৰু ভাইটিৰ ঘৰ হৈছে আৰু আপোনালোকে হয়তো ভাইটিক দেখিছিলে বিমল বৰা ছাৰৰ তাত গান গাই শুনাইছিলে আপোনালোকক আৰু ভাইটি ইতিমধ্যে বহুতে চিনি পাইছে আৰু আজি আমাৰো সৌভাগ্য হ'ল ভাইটি আমাৰ এই দোকানৰ কেম্পাছৰ ইয়াত আহি ওলালেহি আৰু ভাইটিক সেই সুযোগতে আমি ভাইটিৰ মুখেৰে গান কেইটামান শুনিলোঁ। আৰু ভাইটি কিবা ক'বা? সকলোৱে নতুন বছৰ ভালকৈ থাকিব তো যাতে বুট নুচায় তাৰ কাৰণে কামনা কৰিলোঁ, ধন্যবাদ। আৰু ভাইটিক আপোনালোকে সকলোৱে বহুত বেছি মৰম দিব আৰু ভাইটিক আগুৱাই যোৱাত সহায় কৰিব তাকে কামনা কৰিলোঁ। আৰু আপোনালোকে এতিয়া ধুনীয়া ধুনীয়া গানকেইটা উপভোগ কৰক। মিঠা মিঠা প্ৰাণৰ ভাষা লাজৰে আগলি বাখৰে লাখৰি গগনা অমিয়া সুৰে দেখি আঘাতে পৰা তুমি ধুব জানে হেই হেই নাচিম ঘূৰি ঘূৰি তুমি ধুব জানে জানৈ নাচিম ঘূৰি ঘূৰি উখা সতি পথে বাই আগলি বাখৰে লাখৰি গগনা অমিয়া সুৰে দেখি আঘাতে পৰা কাষতে থাকিলে চকু চকুত পৰিলে ইচাতি বিচাতি মন ইচাতি বিচাতি মন সপোনৰে পৰি দি থকলো গৰি তুমি হ'ল হৃদয় দাপোন তুমি হ'ল হৃদয় দাপোন তুমি ধুব জানে হেই হেই নাচিম ঘূৰি ঘূৰি তুমি ধুব জানে জানুই নাচিম ঘূৰি ঘূৰি বিহু বিহু লাগিল গাতে সেই আগলি বাখৰে লাখৰি গগনা অমিয়া সুৰা দেখি আঘাতে পৰা ওরে পিয়াল কাছি হে মায়া ধরুকে ধরুকে জিগা মরম হানি দিম তোমারে দেখত সপোন ঘিসি দিম প্রাণত প্রাণত প্রতি পলক থিগারে কোলত খৈরম তোমারে দিথ মোর মরমর প্রাণ তুমি তেজে তেজে বিয়পি বোৱালা প্ৰেমৰ সাগৰ মৰম হানি দিম তোমাৰে দেখত সপোন ঘিচি দিম প্ৰাণত ওৰে পিয়াল গেছি হে মায়া ধৰুকে ধৰুকে জিয়া ধুনীয়াকৈ গোৱা গানটো জুবিন দা লভাৰ মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোন তুমি যেমন শুকান মন নিয়রে চেসা তুপাল নামি অখান রোদরে লই মোর দেহর প্রতি পুয়া ধুমুখার খতাম বহু যুগরে নাচুন এধারু খসা
আপন নিজানর গান মোর হে খবর ভাবু তোমার বুকু মায়াবিনী রাতের বুকু দেখা পালু তোমার ছবি ধরা দিলে তোমার ভাল লাগা আইনা ভঙা দি ভাঙিব খিগাখনি লুই তরে খুতে বব গই সকু পানি তুমি গারি আতরি গলে বতরু নহয় সুন গুমা গুমা ভাল পুমা কি করা আধরুয়া আইনা ভঙা দি ভাঙিব খিগাখনি লুই তরে খুতে বব গই সকু পানি তুমি গারি আতরি গলে বতরু নহয় সুন গুমা গুমা ভাল পুমা কি করা আধরুয়া দেরি কই আসিব আখি নকবা যাব দেখল বুকুতে অগণি তাই নকবা যাব দেখল যিদরে উঠিছে নামিব সিদরে উলাসরে ধল দেরি কই আসিব আখি নকবা যাব দেখল বুকুতে অগণি তাই নকবা যাব দেখল যিদরে উঠিছে নামিব সিদরে উলাসরে ধল বুকুরে মরম যাচি বোলে তু দিগা এপল দুপল বতরু নহয় সুন গুমা গুমা ভাল পুমা কি করা আধরুয়া আইনা ভঙা দি ভাঙিব খিয়াখনি থ্যাংক ইউ। আজি ভাইরেল বয় ভাস্কর ফুকনৰ সুন্দৰ সুন্দৰ গীতসমূহ আপোনালোকে শুনিবলৈ পালে। মোৰ আজিৰে ভিডিঅ'টি চাই কেনে পালে মোৰ কমেণ্ট ছেকশ্যনত জনাবলৈ একেবাৰে নাপাহৰিব। যদি চাই ভাল পালে তেনেহ'লে যিসকলে মোৰ ইউটিউব চেনেলত নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটি প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটি প্ৰেছ কৰি দিব যাতে মই দিয়া প্ৰতিটো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে। আৰু যিসকলে মোক মোৰ ফেচবুক পেজতো নতুনকৈ চাই আছে তেনেহ'লে সেইসকল ব্যক্তিয়ে মোৰ ফেচবুক পেজটিও লাইক আৰু ফলো কৰি দিব। আজি মোৰ এই ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।